Company was a size all day. The day hall, Ali, Laya, Mane, the day hall, the Kihana day hall, Mane, Hulavalazi, Paro, my official Paro, using the Paro, don't my name, as the next special Kanahobo. So, did you push a duty to Hoshilama? Can I Astra, motherless, hey, Ali Astra by the time to, yeah, Sorrow City High Duty, Kali, a little girl, Monekilamudo, the Paromi Mulikol, Golu, Paro, Mari Mili. I am going to go to the house. I am going to go to the house. I have a lot of people who are in the auto station. Yes, I'm going to go to the house. I'm going to go to the house.
লগাই দিছোঁ লগাই দিম কৈছোঁ এখন লগাব পোৱা নাই মাছ লাগি গৈছে এতিয়া তেলটো গৰম হৈ চেক কৰি চাওঁ অলপমান গৰম হৈ গৈছে মই এতিয়া ইয়াতে পিঁয়াজ দিম প্ৰথমতে ডালিম আৰু নহৰু চাৰিটা ৰান্ধি দিছোঁ এতিয়া রং উঠিছে ডাঙা রং রং উঠিছে এতিয়া মই ইয়াকে নিমখ ঢালি দিম নিমখ এনে বলেছো আৰু আন্দাজটো ইমান যিমান আছে ঢালি কিনে নিমখটো ঢালি দিছোঁ এতিয়া ভালকৈ লৰাই দিব লাগিব তাৰে নিমখটো ভালকৈ দিব লাগিব না তেতিয়াহে খাই ভাল লাগিব মাংসটো টেষ্টি হ'ব ৱাহ দেখোঁতে খাওঁ লাগি গৈছে দেই ৱাহ মস্তি গৈছে খাবলৈ ব'লা ৱাহ ইমান কবি পাৰুল মাংস দেই ৱাহ ৱাহ ইমান টাটা মাংস মই দেখো একেবাৰে কৰি দিছোঁ খাই ভাল বনাই খাই খুব ভাল পাওঁ বস্তুবিলাক অৱশ্যে এনেকৈ যিকোনো বস্তুৱে মই নিজে বনাই খাই বনাওঁ বেছিকৈ ভালকৈ এনেকৈ মাংস চাংসবিলাক প্ৰায় লগে এইবিলাক কেতিয়াবা মোকে বনাবলৈ কয় যে তুমি বোলে অলপ ভালকৈ জানা মই নিজে নিজৰ হাতত খাই টেষ্টি নাপালোঁ তাৰমানে মোকে বনাই ইমান যেন নালাগে তাৰমানে কেলৈ কি কিবা ভাল ধৰণে বনোৱা যেন লাগে এতিয়া ধুনীয়াকৈ মই শিকাই দিওঁ এতিয়া খাবলৈ বহু মাংসটো বনিলে বিন্দাছ কেতিয়া বহি মেলি আৰু দহখন কৰোঁ বহি লৈছোঁ লগত দহ এজন আছে খাই আছে তাক নেদেখাওঁ মই মচলা পচলা হৈ আছে যে সেইটো কাৰণে মই নিজে দেখাইছোঁ মাংসটো কেনেকুৱা লাগিছে খাই টেষ্টি কৰি চাওঁ লেগ পিচ পাৰৰ লেগ পিচ চুপাৰ নিজে খাই নিজে বনাইছোঁ নিজে চুপাৰ কালৰ লাজ লাগিব ন খাইছোঁ আমাৰ এনেকৈ খাব খালি বনালে মানে আদা ৰচুন আদা নিদিব ৰচুন দিব পিঁয়াজ দিব লাল মিৰ্চি আৰু হালধি দি টেষ্টি হ'ব খাবলৈ পৰা মই যি বনাই খাইছোঁ ভাল লাগিছে যদি আপোনাৰ যদি বনাবলৈ যদি নাজানে মোক সুধি ল'ব মই কৈ দিম বাৰু কমেণ্টত আৰু যদি চেনেলত যদি চাই ভাল লাগিছে যদি মোৰ বনোৱা কুকিং কৰা ভাল লাগিছে যদি মোৰ ব্লগটো চাই কেনে নিশ্চয় আপোনালোকে মনে জানি কৰিব আৰু কিবা অ'কে বাই বাই জয় অসম ধৰ্মৰ মামাৰ।